হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল। তো কেনেকৈ আছে আপোনালোকে? আশা কৰোঁ ভালেই আছে আৰু ময়ো ভালেই আছোঁ। তো আজি হ'ল বিয়াৰ মানে ফাৰ্ষ্ট ব্লগ মোৰ, মানে আজি মেহেন্দি আৰু আমাৰ যিহেতু মানে জোৰণৰ নিচিনা মানে এটা হেৰি আছে, ৰিচুৱেলছ আছে, সেইটোৰ নাম হ'ল, নাজানো আপোনালোকে গম পাবনে নাই, মংগলাচৰণ বুলি কয়। তো সেইটো আপোনালোকে গম নাপাবও পাৰে। তো আজি ইয়াৰ চাক সব বাহিৰতে ৰখি আছে আৰু মই তাকে উঠাই আছিলোঁ সবক অলপ অলপ মানে। আৰু এইফালে মোৰ দাদা ৰখি আছে। দাদাই মানে কৈ আছিলে মানে কেনেকৈ ভিডিঅ' বনালে ভাল হয়, কি মানে কেনেকুৱা কণ্টেণ্ট দিলে ভাল হয়। আৰু এয়া হ'ল আমাৰ মান্টি। তো ইও বহুত কাম চাম কৰি আছে, সিদিনাখন মানুহ আহিবতো ঘৰত, তো সেইকাৰণে ই একদম পূৰা ৰেডি চেডি হৈ আছিলে, ৰেডি চেডি নহয় ছোৱালী মানে এনেকুৱা অৱস্থা হৈ আছিলে। আৰু য'ত মানে ৰিয়াক বহাব সেইখিনি জেগা আমি অলপ ডেক'ৰেশ্যন কৰি আছিলোঁ, কিন্তু মোৰ দ্বাৰা নহ'লে, পিছত সৰু দাদা আহি সেই জেগাটো ভালকৈ সজাই দিলে। আৰু ইয়াত হৈ আছে ভাত আৰু যি যি মানে তাহাঁতে আহিলেতো খায়ে যাব ন, তো সেইকাৰণে আগৰ পৰাই সব ৰেডি কৰি ৰাখি আছে যাতে অহাৰ পিছত আৰু কোনো প্ৰব্লেম নহয়। এতিয়া চাক এইটো ৰুমতে বনাইছে আৰু লগৰ ৰুমটো মানে খালী পাইছে কাৰণে অলপ ভাল হৈছে, মানে সুবিধা হৈছে যিহেতু জেগাটো আমাৰ বহুত কম। তো এইফালে আমাৰ কমল ডেক'ৰেশ্যন কৰি আছে, কমলো বহুত কৰিলে, আকৌ এইফালে আনি মানে লৈ আহিলোঁ মই, ভিডিঅ'টো নাজানো কোনে আনিছিলে, কমলে আনিছিলে। ইয়াত মাছ ভাজি হৈ আছে, পটল ভাজি হ'ব আৰু মাছ আৰু কি হ'ব নাজানো। এইফালে আমাৰ ব্ৰাইড একদম মানে সাজি কাচি গা পাত ধুই ৰেডি হৈ আছে, আইলাইনাৰ লগাই আছে আৰু কমল ভিডিঅ' বনাই আছিলে। এচা কিমান ধুনীয়াকৈ ৰেডি হৈ আছে ন। আৰু দাদা বহি আছে আৰু বহি আছে চিংকি। এইফালে মান্টি ৰিয়াক ৰেডি কৰাই দি আছে, কাণফুলি চানফুলি এইবিলাক পিন্ধাব লাগে ন, এইটো নাজানে ইমান, এতিয়াতো নকৰে মানে কৰিব নাপায়, আমি কৰি দিম যি কৰিব লাগে। চাওকচোন জেগাটো ইমান ধুনীয়াকৈ সজাইছে হয়নে, মোৰতো বহুত ভাল লাগিছে। এইফালে কাটি আছে কচু। মই যে সেইদিনাখন আপোনালোকক হেৰি এইটো কি কয় কচু কটাত যে নিঞ্জা টেকনিকটো দেখাইছিলোঁ, আপোনালোকক কেনেকুৱা লাগিছে বাৰু জনাবচোন। আৰু এইফালে কাটিও আছে, তাহাঁতে কিন্তু মোৰ নিচিনা নিঞ্জা টেকনিক ইউজ কৰা নাই দেই, তাহাঁতে একদম মানে হাতেৰে কাটি আছে। আৰু কথা পাতি মানে পাতি থাকোঁতে আমাৰ দৰা ঘৰৰ পৰা মানুহ আহিও গ'ল, একদম পূৰা তত্ত্ব, আমাৰ বেংগলী তত্ত্ব বুলি কয়, তো সেই তত্ত্ব লৈ পেলাই আহিও গ'ল চবে। তো মই দূৰৰ পৰাই অলপ জুম কৰি দেখাই আছিলোঁ। এ চাক মোৰ মামা আগতে গৈ ৰখি আছিলে, কাৰণ মানে চিনি নাপায় যে সেইকাৰণে। আৰু এইফালে মামীও মানে তাহাঁতক ঘৰটো তাহাঁতক মানে আগুৱাই লৈ আহিলে, তাই চবে একেলগে সোমাব মানে সেইকাৰণে ৰখি আছে। আৰু চবৰ আগত আহি গ'ল আমাৰ মানে জেচমিন, চবে আহি গ'ল। এতিয়া হেৰি কৰিব কি কয় এইটো উলি নে কি উলু দিয়ে নে কি কিবা কৰে আমাৰ জোকাৰ বুলি কয়, তো সেইটো দিব, তাৰপিছতে চবে সোমাব পাৰিব। তো এইফালে চব হৈ গ'ল, তাহাঁতে আহিলে, মিঠাই খালে, পানী খালে, চাহ খালে, তাৰপিছত বহি গ'ল। অ' হো চৰি, মানে এইটো এই ৰিচুৱেলছটো প্ৰথমতে কৰি ল'লে, কাৰণ আমাৰ টাইম থাকে ন, সেই টাইমটোৰ মতে আগত কামটো কৰিব ল'ব লাগে, 12টাৰ আগত টাইম আছিলে। তো তাৰপিছত চবে মানে এজন এজনকৈ আশীৰ্বাদ কৰিলে, তাৰপিছত যি যি মানে তত্ত্ব আনিছিলে চবে এটা এটাকৈ তাক দিলে, তাৰ হাতত দিলে। এই মানে এই মানুহ চৰি, এই খুৰাজন কোন হয় মানে মই চিনি নাপাওঁ, সেইকাৰণে নামটো ক'ব পৰা নাই, খুৰা বুলিয়ে কৈছোঁ। তো এইটো দিলে ফাৰ্ষ্টত শাড়ীটো, মানে যোনটো বৌ ভাতত পিন্ধে, ৰিচেপশ্যনত যোনটো পিন্ধে, এই শাড়ীটো দিলে। আৰু সেইফালে এতিয়া কোনে দিব চাওচোন, মই পাহৰি গ'লোঁ কোন কোন আছিলে। আচ্ছা এতিয়া মানে হেৰি কৰিব, নমস্কাৰ কৰিব, আমাৰ বেংগলী তেনেকৈ নমস্কাৰ কৰে দেই। আৰু মই কিন্তু ভালকৈ চিনি নাপাওঁ, মোৰ কনফিউজন লাগি আছে। তো যি নহওক, আণ্টি হ'ব বা খুৰী হ'ব, কোনোবা এজন হ'ব, চবকে প্ৰণাম মানে সেৱা কৰিব লাগে। তো ৰিয়া চবকে সেৱা কৰি আছিলে, তাৰ চাগে কঁকালে ধৰি গ'ল। তাৰপিছত কিন্তু যোনটো জেগাত বহিছে, আমি যোনটো জেগা সজাইছিলোঁ সেই জেগাটো নহ'লে, মানে এইটো ছাইডত বোলে বহিব লাগে, সেইকাৰণে সেই ছাইডটো আৰু নহ'ল। চবে এজন এজনকে তাক আশীৰ্বাদটো কৰি ল'লে। আৰু আমাৰ এই ৰিচুৱেলছটোত মানে মাছ আনিবই লাগে, মাছটো আমাৰ হ'ল মানে বহুত ভাল, মানে এইটো কি কয় শুভ আমাৰ কাৰণে, আমাৰ এই ৰিচুৱেলছটোৰ কাৰণে। তো সেইকাৰণে তাক সেইটো কি কি কয় ধেত মোৰ চব মুখতে লাগি আছে, কিয় সেন্দুৰ আৰু কিবাকিবি লগাই দিলে, ফুট চুট লগাব লাগে। আৰু এইজনী মানে কি ক'ম, ভণ্টি, এই ভণ্টিয়ে ৰিয়াক মানে মিঠাই খুৱাই আছিলে, আৰু আমাৰ জানেই আমাৰ ৰিয়াই কিমান মানে খায়,
তো ই বারণ করে আছে মানে মানা করে আসে বারবার যে না খাও না খাও বলে কিন্তু তথাপিও কয় আসে বোলে খুয়া তুমি তো এতালো একো খুয়া নাই তো অল্প খাই লওয়া তথাপিও ই অল্প খালে গোটে তো না খালে তারপর মানে দরা ঘরপা যুন্ত মানে হেই দিছিলে মঙ্গলসূত্র তো সেইটো পিন্ধাই দিলে তাক আজিপা মানে রিয়া শাড়িয়ে পিন্ধিব আর মানে বিয়ার একদিন মানে শাড়িয়ে পিন্ধিব লাগিব পিছত তো যিপিনে পিন্ধিব আর সেটা তার কথা কিন্তু এতিয়াপা মানে বিয়া হওয়ার এমালোকে শাড়ি পিন্ধিব লাগিব তো এইফালে সব মিঠাই সিঠাই লই গেছে আমার আর সব রিচুয়ালস হয়ে গেল এফালে রিয়া আহিছে তত্ত্ব চাবলে নিজের মানে তত্ত্ব নিজে চাবলে আহি গেল আর এই হল আমার কনমানি একটা ভাইটি ভাইটি নহয় সরি মানে সরি এটু হল আমার সরু ভাইটি এই যে ব্রাইডের অবস্থা দেখো রিয়া নিজে একদম কি কি চিপস কুলকুলি সবগুলো কি দিছে এগুলো খাবার কারণে রখি আছে আর মো কলো কারণে ইমুক মারিব আহিলে এটু কথা হলো বারো কখন আপনার কোনো আইডিয়া না আর তা তোমার বেলেগে তাই নহয় সরি ই মানে বেলেগে আর সব সব ফালে হয়ে আছে ই হি মানে চকলেটক পিছফালে রখি আছে আর এই হল আমার বিউটিফুল গার্ল মান্টি যার হাহিটো বোলে 40 টাকা মাত্র আর আপনার হাহির মূল্য কিমান সেটা জানাবছুন কমেন্টত তেতিয়া গম পাম আর এফালে সাক বিয়ার আগতে মানে আজি তো এঙ্গেজমেন্ট কব পারি আর আশীর্বাদ আর হেৰি মেহেন্দির দিনা তাহাতে নাচি একদম পুরা ফালা ফালা করে দিছে আর তাহাতে কি গানত ডান্স করে আছে সেটাও জানাব বহুত কিবা জানাব আছে আপনাদের চাই থাকক আর মোক কমেন্টত জানাই থাকিব এটো হল হুক স্টেপ জানে সাকি আপনাদের সবেই জানে আর এফালে সাক এটো হল একটা বান্দর সরি বান্দর নহ মো ভাইটি হয় ই মানে গছ জস একু বাদ নয় সবতে উঠিব পারে আর ইয়ার যে বিয়ার প্যান্ডেলবুর করেছে তাতে উঠি উঠি ই দেখায় আছে মানে মই করছো বলে ই কয় আছে বলে মই এইবিলাক প্যান্ডেল করছো কাপড় দিয়ক মই লগাই দিম বলে আর তার বাপেকে চাই এনেকা গালি দিলে নহয় আর মোক কয় আছে বলে ভিডিও কর ভিডিও কর এটা প্যান্ডেল করে আছে এটা ভিডিও কর তেতিয়াহে ভাল লাগিব আর প্রিয়ঙ্কা আহি গেল তার একচুয়ালি না বহুত বেয়া লাগে তার কারণে এই বিয়ার একদিনও তার পরীক্ষা চলি আছে অবশ্যই হেৰি বিয়ার আগদিনা তার পরীক্ষা শেষ হয়ে যাব তেতিয়াও টেনশন নাই ন আর এফালে বহি গলো আমি দুপরিয়া হয়ে গেল যেহেতু ভাত খাই লম কারণ ভাতটো নখলে আকো মানে রাতেপা একো খোৱা নাই তো সেইকাৰণে দুপরিয়া ভাতটো খাই দিলো সোনকালে আৰু মানে সন্ধিয়া টাইমতো আকৌ মেহেন্দি আছে সেইবোৰো চেলিব্ৰেট কৰিব লাগিব নাচিব লাগিব অলপ এনাৰ্জি লাগিব ন তো সেইকাৰণে খাই দিলোঁ ইয়াৰ মাজতে কিন্তু মই বহুত কাম কৰি আহিলোঁ কিন্তু সেইখিনি মই ভিডিঅ' কৰিব পৰা নাই ফেচিয়েল কৰি আহিলোঁ আৰু এইফালে দৰা ঘৰ খাই আছে এতিয়া বোলক যাওঁ আমাৰ মেহেন্দিত এয়া হ'ল আমাৰ মেহেন্দি আজি মানে অলপ ডেকৰেশ্যন কৰিছোঁ ইমানতো নহয় আমাৰ বাৰু বেংগলী মানে বিয়াবিলাকত মানে মেহেন্দি চেহেন্দি ইমান নাথাকে তো সেইকাৰণে অলপ যেহেতু আজিকালি বহুত চলি আছে নিজে অলপ মানে ঘৰত যিখিনি বস্তু থাকে সেইখিনি দিয়ে ট্ৰাই কৰিছোঁ বনাবলৈ মেহেন্দি এচাক আমাৰ ব্ৰাইড বহি গ'ল একদম ড্ৰেছ চ্ৰেছ পিন্ধি পেলাই ভাল লাগিছে ন আৰু মানে যাৰ বিয়া হয় তাক তাৰ মানে গাত কিবা মুখত এপা একদম বেলেগে এটা গ্ল' থাকে ন মানে বহুত ভাল লাগে আৰু এই ৰিচুৱেলছকেইটা চাই ন মোৰো মন গৈ আছিলে যে মোৰ বিয়া পাতি লওক কাৰণ এনেকুৱা পেম্পাৰ পাই আছে এনেকুৱা মানে মানে ভাল এটা গ্ল' দেখি আছে ইমান ভাল লাগিছে তো ইয়াত আমাৰ ষ্টাৰ্ট হৈ গ'ল মেহেন্দি আঁকা এফালে মোকো একজনে লগাই দিছে মানে এজনীয়ে লগাই দিছে মোৰ ফ্ৰেণ্ডে হয় আৰু এই হ'ল ব্ৰাইড ব্ৰাইডো আঁকি আছে ব্ৰাইডক লগাই দিছে মোৰ মাহী এজনীয়ে আৰু এই হ'ল মানে জানেইতো মান্তি মান্তি নিজে আঁকিব পাৰে একচুৱেলি মই মেহেন্দি মই নিজে আঁকিব নোৱাৰোঁ সেইকাৰণে মোৰ ফ্ৰেণ্ডজনীক মাতিবলগীয়া হ'ল কাৰণ কাক কোনে লগাই দিব বিয়া ঘৰ ন সেইকাৰণে আৰু হেৰি নল'লোঁ ফ্ৰেণ্ডজনীক মাতি দিলোঁ ইয়ে আঁকি দি গ'ল মানে আৰু আমাৰ মেহেন্দি লগাওঁতে লগাওঁতে জানেনে ৰাতি 2টা বাজিলেগৈ ইমান দেৰি হ'ল ভাত খাইছোঁ 2টামানত আৰু টোপনিতো যোৱাই নাই জানে মেহেন্দিৰ দিনাটো আৰু বিয়াৰ একেদিনটো টোপনি নাহে সবেই লগাই আছে ইয়াত মেহেন্দি ডিজাইন চাই চাই মানে যোনটো ডিজাইন ভাল লাগিছে সেইখিনি অলপ লগাব চেষ্টা কৰিছে লগাই আছে ভালেই হৈছে বহুত ধুনীয়া হৈছে আৰু কালাৰটো ইমান খুলিছে নহয় ইমান খোল খাইছে মানে পিছদিনাখন একদম ৰঙা হৈ গ'ল মানে বুজি পাইছেতো মানেতো বুজি পাইছে যদি পাইছে আৰু মোৰতো আৰু ভিডিঅ'ৰ মানে বিয়াৰ এই ব্লগবিলাক ন আপলোড কৰোঁতে অলপ দেৰি হ'ব কাৰণ বিয়া ঘৰত জানে আপোনালোকে বহুত কাম থাকে বহুত দৌৰা দৌৰি কৰিব লাগে সেইকাৰণে অলপ টাইম লাগিব মই যিমানখিনি মানে পাৰিম আপলোড কৰি আপোনালোকক দেখাম তো লগ পাম বেলেগ এটা ভিডিঅ'ত তেতিয়ালৈকে টাটা বাই বাই আৰু জনাব দেই কেনেকুৱা হৈছে বাই